নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম 14 নৱেম্বৰ 2020 কালি পূজাৰ শুভ মুহূৰ্ত আৰু পূজা বিধিৰ সম্বন্ধে। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হলে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, এই দীপাৱলীৰ দিনটিত মা কালীৰ বিশেষ পূজা অৰ্চনা কৰা হৈ থাকে। মানা হয় যে এই দিনটিত যদি মা কালীৰ পূজা সম্পূৰ্ণ বিধি বিধানেৰে কৰা হয় তেন্তে শীঘ্ৰেই ফল মিলে, লগতে মনৰ কামনা পূৰ্ণ হয়। সেয়েহে আজি জানো আহক 14 নৱেম্বৰ 2020 দীপাৱলী কালী পূজাৰ শুভ মুহূৰ্ত আৰু পূজাবিধিৰ সম্পৰ্কে। বন্ধুসকল, মা কালীৰ পূজাবিধি ঠিক এনেধৰণৰ হয়। এই কালী পূজা দীপাৱলীৰ ৰাতি কৰা হয়, কিন্তু পূজাৰ আগতে স্নান আদি কৰি সাধকে শুদ্ধ বস্ত্ৰ ধাৰণ কৰি লোৱা উচিত। ইয়াৰ পাছত এখন আসনত গংগাজল ছটিয়াই শুদ্ধ কৰি ল'ব আৰু তাত এখন ৰঙা কাপোৰ পাৰি ল'ব। ইয়াৰ পাছত মা কালীৰ ফটো বা মূৰ্তি স্থাপন কৰিব। মা কালীৰ পূজাৰ আগত বিধিপূৰ্বকভাৱে ভগৱান গণেশৰ পূজা কৰি ল'ব। ইয়াৰ পাছত মা কালীক পঞ্চমিতেৰে স্নান কৰাব। ইয়াৰ পাছত মা কালীক ৰঙা অৰুণা অৰ্পণ কৰিব আৰু ৰঙা ফুলৰ মালা পিন্ধাব। এই পুষ্প অৰ্পণ কৰাৰ পাছত মা কালীক তিলক কৰিব হালধি ৰুলি আৰু কুমকুমে, আৰু তেওঁৰ সাজ সজ্জাৰ বাবে যি বস্তু আছে তাক অৰ্পণ কৰিব। ইয়াৰ পাছত মা কালীক সেন্দুৰ অৰ্পণ কৰি তেওঁৰ বিধিপূৰ্বকভাৱে পূজা কৰিব আৰু তেওঁৰ কথা পঢ়িব আৰু শুনিব। ইয়াৰ পাছত ধূপ ধূনা জ্বলাই মা কালীৰ আৰতি কৰিব। ইয়াৰ পাছত মা কালীৰ ওচৰত মিঠাই ভোগ অৰ্পণ কৰিব আৰু পূজাৰ শেষত সেই মিঠাই প্ৰসাদ ৰূপত নিজেই গ্ৰহণ কৰিব, লগতে ঘৰৰ সকলো সদস্যকেই বিতৰণ কৰিব। কিন্তু পূজাৰ শেষত পূজাত হৈ যোৱা যিকোনো ভুল ত্ৰুটিৰ বাবে মাৰ ওচৰত ক্ষমা ভিক্ষা মাগিবলৈ একদমেই নাপাহৰিব। এতিয়া জানো আহক এই অমাৱস্যাৰ তিথিৰ লগতে পূজাৰ শুভ মুহূৰ্তৰ সম্বন্ধে। এই অমাৱস্যা তিথি আৰম্ভ হ'ব 14 নৱেম্বৰ তাৰিখে 2:17 পৰা ধৰি 15 নৱেম্বৰ তাৰিখৰ পুৱা 10:36 আৰু এই পূজাৰ শুভ সময় হ'ল 14 নৱেম্বৰ 2020 শনিবাৰে ৰাতি 11:39 পৰা ধৰি 12:32। ইয়াৰ মুঠ সময় হ'ব 53 মিনিট। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল পালে তেন্তে তলত কমেণ্টত শুদ্ধ মনে লিখক জয় মা কালী।